খোৱা আপেল খালো আজি আকৌ আমাৰ ঘৰত সকাম পাতিছে নহয় অলপ পিছত ভকতসকল আহি পাবই দুপৰীয়া পায়স চায়স দিব আকৌ খন্তি আৰু জোঁৱাই যথেষ্ট কেয়া লৈছে তুমি চিন্তা নকৰিবা ভাল হ'ব ৰিয়া অসমক কৈছোনে ভাল হ'বতো কৃষ্ণ দাদা এনেকে টিঘিল গিলা ঘূৰি ফুৰিব নাপায় নহয় আৰু ফোনটোও ল'ব নাপায় আই কেনেবাকে ঘাটি লাগিব লাগিলে নহয় জুলুকে জুলুকে পানী খুৱাব হ'ব ৰ এই জোঁৱাই গ'লে নেকি অঁ ৰঙিয়ালে গৈছে ইলেকশ্যনৰ কামত এই জোঁৱাইটোৰো এইকেইদিন বৰ কষ্ট হৈছে ন আপুনি এইবিলাক একো টেনচন ল'ব নালাগে চব ঠিক হৈ যাব ব'লক গাটো তিয়াই লওকগে মই পানী দিওঁগে আজি সেৱা এভাগ ল'ব লাগিব নহয় ভকত পাবহি এতিয়া আহক আহক অ দাদা শুনকচোন কি হলো মোক মানি বেগটো আনি দিয়কচোন ঐ লকমৰ ভিতৰত থাকিলে একো পাৰ্চ চাৰ্চ নাপায় তেনেহ'লে আপুনি তাৰ পৰা এটা 100 টকা উলিয়াই লওক না কিয় ল'ম এই দাদাৰ কাৰণে টুথপেষ্ট ব্ৰাছ শিখৰ আৰু এটা ৱাৰেছ আনি দিয়কচোন ৰ পাঠা মাংস আনি পেলাই বনাই খুৱাই আছো কিয় তেনেকে কয়নো মোহন অ নাই দেখোন মোহন আ মোহন ক'লে গলি এই চাহ একাপ খাব লাগিছিলে মানে দোকানতো নাই জান উপায় কত মৰিলেগে এডাল এই অকণমান মনে মনে থাককচোন এই দাদাই হাৰ পাই যাব অ বিউটি কোন নবনাও গিতা কালি ৰাতি চেণ্টিনা আনি ভৰাই থৈছেহি এই বাহিৰতে কাৰ্টুনো পাইছো কিবা ইলেকশ্যনৰ কেছ হ'ব চাগে অ ঐ হতুক জগা জগা অ দাদাক আপুনি এনেকৈ কিয় কৈছে বাইদেউ তেনেকে নকৈ থালি এখনত চাকি আনি আৰতি কৰি জগাও হে জগা অ নুঠে নিজে হাৰ পালেহে উঠিব কেনেবাকৈ কেঁচা টোপনিটো ভাঙিব লাগিলে একেবাৰে বিহু দেখুৱাই দিব খাইছিলি নেকি তোক আকৌ মানা কৰিছিলো একোৱে নাখাইছা গাটো ধুইছো দোকান বন্ধ কৰিছো ইয়ালে ফফনিহে লৈছো ঠিক আছে ৰ হাত ভৰি কিটা ধুই ল'ব লাগিব নহয় হ'ব দে চব খাবলৈ পাবি আগতে ভালকে কাম কিটা কৰ দেই হ'ব নেকি আপুনি দেখো কালি ব্ৰেকফাষ্টো কৰা নাই দাদা হ'ব নেকি হ'ব নেকি কি কৰি আছা এইবিলাক ভালকে বহি থাক চাওঁ দাদা এইখিনি মই মালিচ কৰি দিছো মালিচ কৰি দে কমল এফালে আছোঁ কওক বাইদেউ ছাৰ এতিয়ালৈকে অহা নাই যে ছাৰ আজি নাই ভাব পাৰে কিবা ইলেকশ্যনৰ কামত গৈছে কালি ফোনত কথা পাতি থকা শুনিছিলো নাহিলে কেনেকে হ'ব যদি থানালে কিবা ডাঙৰ কেছ আহে কি হ'ব আৰু কিবা কাম থাকিলে চেণ্টিনাকো পঠিয়াব পাৰে ৰ মই ফোনটো পাওঁতে থুপুচকে পৰিছে হৈ পতে কাটিছো পানী নাখাইছো অহুন হ'লনে কাম কৰি অহ হৈছে অহ হ'ল অ মৰাক
কাম বহাবলে চব মানে চব শেষ কৰিলা।